ঘোষণা হল উচ্চতর মাধ্যমিক চূড়ান্ত পরীক্ষার ফলাফল। কলা শাখাত সর্বমুঠ উত্তীর্ণর হার 89.18%। ৯৭.৪৪% উত্তীর্ণর হারে কলা শাখার শীর্ষত বাক্সা জেলা। বিজ্ঞান শাখাত সর্বমুঠ উত্তীর্ণর হার 89.88%। ৯৭.৯৮% উত্তীর্ণর হারে বিজ্ঞান শাখার শীর্ষত তামুলপুর জেলা। বাণিজ্য শাখাত সর্বমুঠ উত্তীর্ণর হার 87.80%। 97.42% উত্তীর্ণর হারে বাণিজ্য শাখার শীর্ষত শিৱসাগৰ জিলা। আজি পুৱা 9 বজাৰ লগে লগে অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে ঘোষণা কৰিলে উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ ফলাফল। কিন্তু সকলোকে নিৰাশ কৰি এইবাৰ ঘোষণা নকৰিলে তিনিওটা শাখাৰে শীৰ্ষস্থানপ্ৰাপ্তৰ তালিকা। এইবাৰৰ পৰা নাথাকিব শীৰ্ষস্থানপ্ৰাপ্তৰ তালিকা। সংসদৰ বৈঠকে লৈছিল গুৰুত্বপূৰ্ণ সিদ্ধান্ত। এইবাৰ কাউন্সিলে এটা সিদ্ধান্ত ল'লে, এক্সামিনেশ্যন কমিটিয়ে সিদ্ধান্ত লৈছে যে আমি পৰীক্ষা লওঁ, ফলাফল ঘোষণা কৰোঁ। গতিকে আগত যিটো ৰেংক বা পজিশ্যন দিছিলে, সেই ৰেংক বা পজিশ্যন নিদিয়াৰ তেওঁলোকে সিদ্ধান্ত লৈছে। গতিকে ৰেংক পজিশ্যন দিয়া নাই। আমি CBSEটো ৰেংক পজিশ্যন নাথাকে, বা অন্য বহু ৰাজ্যৰ এনেকুৱা কোনো ব্যৱস্থা বা বিদেশতো এনেকুৱা কোনো ব্যৱস্থা নাই। গতিকে ফলাফলটো খুব ভাল ফলাফল, মই সকলোকে অভিনন্দন জনাইছোঁ। সংসদৰ যুক্তি, শীৰ্ষস্থানপ্ৰাপ্তই নাপায় কোনো ক্ষেত্ৰতে অগ্ৰাধিকাৰ। আজি পজিশ্যনটো এটা আনহেল্ডি কম্পিটিশ্যন আমি দেখি থাকোঁ। তাৰোপৰি আজিকালি পজিশ্যনৰ ফালৰ পৰা মানে কি হয়, ক'তোৱে মানে কি হয় ছিট নিদিয়ে। আজি যদি আপুনি চাব যায় যে মানে কি হয়, CUET দিব লাগে, JEE দিব লাগে, JEE এডভান্স, NEET, এটা মিনিমাম এলিজিবল ক্ৰাইটেৰিয়া মাৰ্কছ লাগে। গতিকে পজিশ্যনটোত তাত একো দৰকাৰ নাই। আৰু ৰিজাল্টটোত কোনে কিমান স্ক'ৰ কৰিছে ছাবজেক্ট ৱাইজ, সেইটোতে মানে কি হয় ঠিক থকাৰ কাৰণে কাউন্সিলে তেনেকৈ ডিচিশ্যন লৈছে আৰু তেনেকৈ ৰিজাল্টটো ডিক্লেয়াৰ কৰে। এইখিনিতে প্ৰশ্ন হয়, তালিকা ঘোষণা নকৰাত হতাশ হ'ব নেকি পৰীক্ষাৰ্থী? এতিয়া দুই ধৰণৰ কথা হৈছে। এতিয়া কিছুমানে মোক আৰু বহুতে কৈছে এইটো বহুত ভাল কাম কৰিছে, দুই এজন কৈছে মানে হতাশ হৈছে। সাধাৰণতে আমাৰ ষ্টেণ্ড কৰে কিমানটা ল'ৰাই, এজ এ হ'ল ইমান ল'ৰাৰ ভিতৰত 100টামান ল'ৰা ষ্টেণ্ডত থাকে, বাকীবিলাকতো নাথাকে। তেখেতসকলে ৰিজাল্টটো চালে গমেই পাব যে মই ষ্টেণ্ড কৰিম নে নকৰিম। গতিকে মই দেখিছোঁ বেছি সংখ্যকে হতাশ নোহোৱাটোৱে বাঞ্ছনীয় দেখা যাব। এইবাৰ পূৰ্বৰ পদ্ধতি পৰীক্ষাৰ কৰি অনলাইন যোগে তথ্য সংগ্ৰহ কৰাৰ বাবে পৰীক্ষাৰ ফলাফল পূৰ্বতকৈ সোনকালে ঘোষণা কৰিবলৈ সক্ষম হৈছে অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদ। যিখিনি আমি ল'ৰা ছোৱালীৰ প্ৰেক্টিকেল মাৰ্ক, প্ৰজেক্ট মাৰ্ক আৰু জ'নৰ পৰা থিয়ৰী মাৰ্কছ, আগতে আমি অ' এম আৰ চিটত আমি কালেক্ট কৰিছিলোঁ, কিন্তু এইবাৰ আমি মানে ছিষ্টেমৰ দ্বাৰা অনলাইন কালেকশ্যন কৰিছোঁ। আৰু অনলাইন ছিষ্টেমটো এইবাৰ আমি প্ৰথম এডপ্ট কৰিছোঁ, প্ৰেক্টিকেল মাৰ্ক, প্ৰজেক্ট মাৰ্ক, ইভিন এটেণ্ডেঞ্চৰ পৰা আৰম্ভ কৰি গোটেইখিনি। আৰু সেইকাৰণে এইবাৰ ৰিজাল্ট প্ৰচেছিং কৰোঁতে আমাৰ বেছি সহজ হৈছে। উত্তৰ বহী পুনৰ পৰীক্ষা কৰিব বিচৰাসকলৰ বাবে ঘোষণা সংসদৰ। তিনিদিনৰ পাছতে অনলাইন যোগে কৰিব পাৰিব আবেদন। দি কেণ্ডিডেট হু উইচ টু গেট দিয়াৰ এনচাৰ স্ক্ৰিপ্ট ৰিচেট মে ভিজিট আমাৰ এইটো যিটো ৱেবছাইট সেইটো দিছোঁ, ফৰ এপ্লাইং অনলাইন। দি অনলাইন প্লেটফৰ্ম ফৰ এপ্লিকেশ্যন ফৰ ৰিচেকিং উইল বি অপেন আফটাৰ 3 ডেজ ফ্ৰম দ্য ডে অফ ডিক্লেৰেশ্যন অফ ৰিজাল্ট। 3 ডেজ পিছত আমি মানে তেখেতসকলেতো অনলাইন খুলি দিওঁ, সেই অনলাইনত তেখেতসকলে নিয়ম অনুযায়ী এপ্লাই কৰিব। তাৰোপৰি যদি কোনোবাই যদি মানে কি হয় ফটোকপি বিচাৰে, সেই ফটোকপিখিনিও আফটাৰ 15 ডেজ মানে কি হয় আমি মানে কি কৰি দিম, খুলি দিম আমাৰ মানে ৱেবছাইটটো, তেতিয়া তেখেতসকলে ফটোকপিটো আমাৰ তাত বিচাৰিলে আমি মানে কি দিয়াৰ বিচাৰি। এইবাৰ আমি এই ক্ষেত্ৰতো এতিয়ালৈকে আমি ডিচাইড কৰা নাই, যদিও আমি ফটোকপিটিও যিমান পাৰি সিমান সোনকালে আমি দিয়াৰ ব্যৱস্থা কৰিম। উল্লেখ্য যে অহা শিক্ষাবৰ্ষৰ পৰা অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদ আৰু SEBAৰ একত্ৰীকৰণ কৰা হ'ব। অহা বৰ্ষৰ পৰা মেট্ৰিক পৰীক্ষাতো শীৰ্ষস্থানপ্ৰাপ্তৰ নাম ঘোষণাৰ পদ্ধতি প্ৰত্যাহাৰ কৰা হ'ব।
এই বছৰ আমাৰ দুইখন বোৰ্ড সামিলকৰণ হৈ যাব আমি আসলতে এমসিসির কারণে এতিয়ালৈকে কৰিব পৰা নাই গতিকে অহা বছৰৰ পৰা মেট্ৰিক আৰু দ্বাদশ শ্ৰেণীৰ কাৰণে এখনেই বোৰ্ড হ'ব বোৰ্ডে বোৰ্ডখন যিহেতু বিধানসভাৰ এখন আইনৰ অধীনত গঠিত হয় এটা স্বায়ত্তশাসিত প্ৰতিষ্ঠান গতিকে বোৰ্ডে সিদ্ধান্ত গ্ৰহণ কৰিব ভিডিঅ' জাৰ্নেলিষ্ট ইট্ৰিছৰ সৈতে বৃতিৰাজ কলিতাৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট এনবি নিউজ এনবি নিউজ সহজ সরল ভাষাত নবভারতর কথা।